মই তহঁতি বোলে ড্ৰেগন এটা আনিছিলি বোলে হাবিৰ পৰা বোলে সঁচা নে মিছা? ড্ৰেগনটোনো তহঁতি ধৰিব পাৰ নে? কেনেকৈ ধৰিলি বাৰু কচোন, সঁচা কথা ক নে এনেই কৈছ? মইচোন দেখাই নাই তহঁতৰ ওচৰত ড্ৰেগন এতিয়ালৈকে। এই আমাৰ লগৰ হয় সি, তই দেখিলে ভয়ে খাবি তই। বা মই হাবিলৈ গৈছিলোঁ তেতিয়া তাক লগ পালোঁ। সি আমাৰ লগতে থাকে, তাৰ কাৰণে আমাৰ ঘৰো বনালে এতিয়া। তাৰ নামটো আমি ৰমিঅ' দিছোঁ। সি ৰমিঅ' বুলি মাতিলে সি মই গুচি আহিব। তই চাবি নেকি? তই ভয় নাখাবি আকৌ, মাতিছোঁ মই। কি ক'লি? তহঁতৰ ঘৰত ৰমিঅ'ৰ কাৰণে ঘৰ বনালে ড্ৰেগনৰ কাৰণে? তহঁতৰ ঘৰত যে ড্ৰেগনৰ কাৰণে ঘৰ নবনাই আৰু, মায়ে তহঁতৰ গাজিহে খং কৰে। ড্ৰেগনৰ কাৰণে কি ঘৰ বনাব? মই কি নেজানো নে? মোক অকৰা ভাবিছ নি তই? ইমান অকৰা মই নহয়, বুজিলি? তেতিয়াহ'লে তই বিশ্বাস নকৰ যদি মই মাতি দিছোঁ ৰমিঅ'ক। তই কিন্তু ভয় খাই নপলাবি আকৌ। ৰমিঅ', ৰমিঅ', এইফালে আহা। তোমাক মোৰ লগৰ এজনে লগ কৰিব বিচাৰিছে, চাব বিচাৰিছে। আহিব এতিয়া তই নপলাবি, খালি ৰখি থাক। তই ভয় খাইছ নেকি? ভয় নাখাবি, ই একো নকৰে। ইয়াৰ নাম ৰমিঅ'। ভয় নাখাবি, ই একো নকৰে। ই আমাৰ লগৰ হয়। তোৰ লগত ফ্ৰেণ্ডশ্বিপ কৰাই দিম ৰ। তোক তেতিয়া ভয় নালাগিব। আমি এতিয়া ফুৰিবলৈ যাম বুলি ভাবিছিলোঁ, যাবি যদি ব'ল। মই তোক বিশ্বাস কৰা নাছিলোঁ, ধেমালি বুলি ভাবিছিলোঁ, বেয়া নাপাবি দেই। ৰমিঅ', তোমাক মই মিছাকৈ বুলি ভাবিছিলোঁ, তুমি বেয়া নাপাবা। মোৰ নাম পিতু হয়। মই লগৰে হয়। মই তোমাক কিবা ক'লোঁ যদি চৰি হা। মানে একেলগে খেলোঁ সদায়। তুমি আহিলে ভালেই হ'ল, এতিয়া তোমাকো লগ পালোঁ। মই ৰমিঅ'ৰ কাৰণে ঘৰ বনাই হ'ল নাই? যদি নাই হোৱা ময়ো অকণ হেল্প কৰি দিম ব'ল। ৰমিঅ' আমাৰ লগত থাকিব কিমান ভাল হ'ব ন? ৰমিঅ'ৰ কাৰণে ঘৰ বনাই হৈ গ'ল। ঘৰটো দেউতাই বনালে, মই বনালোঁ, মায়েও বনাই দিলে, আৰু বায়েও হেল্প কৰিলে। চবেই আমি কৰি পেলাই ৰমিঅ'ৰ কাৰণে ঘৰ বনাই হৈ গ'ল। এতিয়া ৰমিঅ'ৰ লগত চিনাকি হ'লি, তইও এতিয়া ৰমিঅ'ৰ বন্ধু। তই ভয় খাব নালাগে। ব'ল অকণমান ওলাই যাওঁ হাবি পিনে। মই ৰমিঅ'ইতো উৰিব পাৰে চাগে ন? আমাৰো কিমান ভাল লাগিল হয় যদি আমি ৰমিঅ'ৰ দৰে আকাশত উৰিব পাৰিলোঁ হয় ন? ৰমিঅ'ই ভাল আৰু আমিতো উৰিব নোৱাৰোৱেই। ৰমিঅ' এতিয়া বয়সত সৰু হৈ আছে, সি আৰু এবছৰৰ পিছতহে উৰিব পাৰিব। ৰমিঅ' এতিয়া কিন্তু আমাক যাদু কৰি আমাক উৰাব পাৰে। ৰমিঅ'ই মোক কৈছিলে যে ৰমিঅ'ই আমাক আকাশ যাদু কৰি উৰাই দিব পাৰিব। পিতু, আমি যাওঁগৈ ব'লা। সন্ধিয়া হ'ব হৈছে, আমি বহুত ভিতৰলৈ আহিলোঁ। তোমালোকক বেলেগ এদিনা যাদু কৰি মই উৰাই দিম বাৰু। আজি ঘৰলৈ যাওঁ ব'লা, মায়ে গালি পাৰিব নহ'লে।